हाथर परखत प्राण पाई उठे अहमियार मान स्वाभिमान नामघर सिंहदार अहमियार मान गौरव बुरुआर सकलोत आदर मुखा शिल्पी मुखा जीजर हाथर बोलत बोल पाई उठे कवितार छंद जीजर कंठ आपुनी विचार पाया थलुआ लोक संगीतर मधुर खुबा सीजने पंकज पंकज बड़ा हूँ बहुते चीनी नपाय तो आज आम सुप्त प्रतिभा समारोह मजे पंकज बड़ा आपनलोर मजब ची कर पंकज दास आम आम चेनेल स्वागत जाना चंदन नाथ आसे आम जी एज सुदक्ष बाहिवादक भावना जगतर जड़ित तखेको आम आम सुप्त प्रतिभा समारोह स्वागत जाना प्रथम पंकज दास मैं आपनारिचय जय जयती सुप्त प्रतिभा समारोह समूह श्रोता दर्शक मोर सेवा निवेदन मोर नाम पंकज बरा निमाती जोरा निमाती अंचल बाहनार हकीम गाँव मैं निवासी मैं एजन कारुशिल्पी और ये बर्तमान कारुशिल्पी मोर जीवन जीविका इगे समाज सेवा आगे बोले आज किसुदिन लगे पंकज दा आम आपनार जानव विचार आपुनी शिल्पी साधनार कि दिन जड़ित शिल्पी साधन आपुनी के अनुप्राणित আসলতে মই বৰ এটা সৰ্বশ্ৰাম্য পৰিয়ালৰ ধনভাৱ হোৱা আমি খুব অৰ্থনৈতিক আৰু
সামাজিকভাৱে দুৰ্বল এটা পৰিয়ালৰ পৰা ডাঙৰ হৈছোঁ, পঢ়া শুনা কৰিছিলোঁ। পঢ়া শুনা কৰি মই যেতিয়া ডিগ্ৰী লৈছিলোঁ, বি এ পাছ কৰিছিলোঁ 1959 চনত, তাৰপিছতে মই কিছুদিন কাম কৰিবলৈ বুলি দুই এক কোম্পানীৰ লগতে জড়িত হৈছিলোঁ, কাম কৰিছিলোঁ, চাকৰি হিচাপে তিনি চাৰিটা কৰিছিলোঁ যদিও মোৰ তাত মন বহা নাছিল। মন নবহাৰ পৰিপ্ৰেক্ষিতত মই সৰুৰ পৰা ছবি আঁকিছিলোঁ, টিউবৱেলৰ মাটি লৈ কিনে মই ছবি বনাইছিলোঁ। তাৰপিছত সেইটোকে অকণমান ব্যৱসায় প্ৰফেশ্যন হিচাপে ধৰি ল'ম বুলি ভাবি শ্ৰদ্ধেয় স্বৰ্গীয় মহিকান্ত ডেকা ছাৰৰ ওচৰত কিছুদিন ক্ৰাফ্টৰ কাম কৰিবলৈ গৈছিলোঁ। মাত্ৰ 10-12 দিন গৈছিলোঁ, তাতে তেওঁ যাবলৈ সুবিধা হোৱা নাছিল। তাৰপাছত নিজাববীয়াকৈ ঘৰতে দি কিবা কাম কৰিছিল। তাৰপিছত এম্বুচিং, মেকআপ আৰ্টিষ্ট এইবিলাক কাম কৰিছিল। তাৰপিছত কিছুদিন মই অভিনয়ৰ জগততো জড়িত হ'লোঁ। তাৰ বিপৰীতে গৈ পেলাই এটা সময় আহিছিল, সেইটো সময়ত মই অডিঅ' কেছেটৰ লগত জড়িত হৈছিলোঁ, মই লোক সংগীতৰ লগতো জড়িত হৈছিলোঁ। মই প্ৰায় 40-45টামান কেছেটত মই গীত লিখিছিলোঁ। সেই সময়ত আমি কৰা কেছেটবিলাকৰ ভিতৰত মই সৰ্বপ্ৰথম কৰা কেছেট আছিল প্ৰভুজনাৰ্জন, পাৰ্থজিৎ ভট্ট পৰিচালনা কৰিছিল। সেই প্ৰভুজনাৰ্জনত অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গ, তৰালি শৰ্মা, মৌচুম গগৈ, সুমনজয় বৰা, দীপাংকৰ সোণোৱাল আদি স্বনামধন্য গায়কে গীত গাইছিল। তাতে মোৰ নিজৰবীয়া গীত আছিল দুটা, মই নিজাকৈ লিখিছিলোঁ, কথাটো মোৰ আছিলে। আৰু বাকী গীতখিনি আছিল দীপক ভঁৰালী, কিন্তু দীপক ভঁৰালী গীতখিনি আধৰুৱা হৈ আছিল, আৰু সেই আধৰুৱা গীতখিনি সম্পূৰ্ণ গীতখিনি মই কৰিছিলোঁ। তাৰ ভিতৰত তৰালি শৰ্মাই গাইছিল ফুলে ফুলে গুঞ্জৰ ফুলৰ মধুৰ সখায় বুলি গীত এটি, জুবিন গাৰ্গে গাইছিল কৃষ্ণ গোসাঁই সেই কলিয়া গানে, আজিও সেই গীতখিনি বাজে। তাৰপিছত মৌচুম গগৈ গাইছিলে প্ৰভুদেৱ নামঘৰ ভকতি ৰসাগৰ বুলি গীতটা, ধনঞ্জয় বৰাই গাইছিল জয় বিজয় সেই জয় বিজয় আমি চাৰি সিদ্ধ ব্ৰহ্মা মানসমে এনেকৈ গীতখিনি গাইছিল। তাৰপাছত কিছুদিনৰ পিছতেই তেনেকৈ ইটোৰ পিছত সিটো শ্ৰাব্য কেছেটত গীত ওলাইছিল, আৰু অতি শেহতীয়াভাৱে কৈলাস বুলি কেছেট অভিজিৎ হাজৰিকাই সেই গীতত কণ্ঠদান কৰিছিল। সেই গীতটো আছিলে শিৱ কৈলাসৰ ওপৰত আছিলে, তাৰ শিৱ পাৰ্বতী বিয়াৰ ওপৰত, তাৰ কথা মোৰ আছিলে, সুটো অৱশ্যে কি কৰিছিল। এইফালে জ্যোতি হাজৰিকা দৰে স্বনামধন্য প্ৰকাৰিত শিল্পীও আমি কৰা কিছুমান কেছেটত গাইছিলোঁ। সঞ্জয় বৰাই মোৰ ভাগৰ মোৰ প্ৰায় কেইটামান গীতত গাইছিল, বিহু কিনা আদিকে, তাত তেওঁ গোৱা দুটি গীত আছিলে হেৰি নাই বুলি ভগৱন্ত এই জগতত কেলেবাৰ মোৰ দিয়া চাৱজ্ঞান অন্ধাত বুলি এটা গীত গাইছিল, গীতটো জনপ্ৰিয় হৈছিল। তাৰ কিছুদিনৰ আগতে এটা বসুন্ধৰা বুলি কেছেটত চন্দনেই কণ্ঠদান কৰিছিল, এনেদৰে মই সেয়া কাম কৰিছিলোঁ। কিন্তু অডিঅ' কেছেট বন্ধ হৈ গৈছিল, অডিঅ' কেছেটটো বন্ধ হৈ যোৱাৰ লগে লগে মোৰ জীৱিকা সলনি কৰিবলগীয়া হৈছিল। জীৱিকা সলনি কৰি মই কিছুদিন সৰু সৰু ব্যৱসায় কৰিছিলোঁ, তাৰপিছত আহি এম্বুচিং কৰিবলৈ গ'লোঁ, ৰাবাৰ পেইণ্টিং কাম কৰিলোঁ, সেইখিনি কাম কৰিছিলোঁ। তাৰপিছত আহি গ্লাছ পেইণ্টিং কৰিলোঁ। তাৰপিছত সেইখিনিৰ পৰা মোৰ জীৱিকা বিশেষকৈ পৰিয়াল চলাত অলপ অসুবিধা হৈছিল। তাৰপিছত ওচৰতে ক্ৰিডেনচিয়েল ক্ৰাফ্ট কচমছ বুলি এখন দোকান খুলিছিলোঁ, সেই দোকানখনতে চিনচৰকাৰী ঘৰে দুইটা আছে, অলপ অলপ বস্তু ভিতৰত আছে, সেই বস্তুখিনি বনাই তাতে আৰম্ভ কৰিছিলোঁ। আৰু সেই সৰু দোকানখনৰ পৰাই আজি মই অসমৰ প্ৰায় 12খন জিলাত মই নিজৰ এটা কাম কৰিছিলোঁ, ৰিচেণ্ট মাজুলীত কৰি আহিছোঁ, তিনিচুকীয়া, গোলাঘাট আদি কৰি এনেকৈ 12খন জিলাত কাম কৰিলোঁ। সেয়াৰে বৰ্তমান মোৰ জীৱিকা, আৰু তাৰ লগে লগে মোৰ লগত প্ৰায় 6-7জন মানুহ সদায় জড়িত হৈ থাকে। ভগৱন্তৰ ওচৰত এটাই প্ৰাৰ্থনা জনাওঁ যাতে মোৰ ব্যৱসায়টোৰ যোগেদি মোৰ পৰিয়ালটোৰ উপৰিও যাতে আৰু দুজনক ভৰণ পোষণ দিব পৰা ক্ষমতা প্ৰদান কৰে। খুব সুন্দৰ কথা কৈছে আপুনি। আপোনাক যদি সোধা হয় আপোনাৰ এই শিল্পকলা, আপুনি যদি কাৰোবাৰ ধৰক যাৰ পৰা আপুনি অনুপ্ৰাণিত হৈছে, কাৰোবাক যদি আপুনি গুৰু আসন দিব বিচাৰে, তেনেহ'লে সেই গুৰু আসন আপুনি কাৰ দিব বিচাৰে? গুৰু আসন
বুলি কবলৈ গ'লে মই আচলতে বিশেষকৈ মহিকান ডেকাৰ ওচৰত কিছুমান কাৰ্টুনৰ কামহে শিকিছিলোঁ। কিন্তু সেই কামটো ইয়ালৈ সলনি হ'ল আৰু মই যদি হিচাপে জানিবলগীয়া হয় তেতিয়াহ'লে মই এককভাৱে মই কাৰো নাম নল'ম আৰু মই কাৰো ওচৰত শিকা নাই। এই কামখিনি পৰ্যটনৰ গুৰু হিচাপে শ্ৰীগুৰুজনাই মোৰ কাৰণে গুৰু, তেওঁকে বুলি মানি আহিছোঁ আৰু তেওঁ যিখিনি অৱদান সমাজলৈ আগবঢ়াইছে সেই অৱদানবোৰৰ ভিতৰত গুৰুসন ভাগ বা নামঘৰৰ কামে মই অধিকভাৱে কৰোঁ। আৰু এই কামখিনি কৰিবলৈ যাওঁতে মই কোনো এজন ব্যক্তিৰ ওচৰত স্থায়ীকৈ কাম শিকা নাছিলোঁ আৰু হয়তো মোৰ সেইবাবেই ক'ৰবাত কোনোবা জেগাত কেতিয়াবা ফুট ৰৈ যায়। কাৰণ গুৰুহীন বিদ্যাৰ পাতি লগা কাৰণ একে বুলি কয় অৱশ্যে বৰ্তমান সময়ত মই য'ত য'ত কাম কৰিছোঁ তোৰ পৰা মানুহৰ ৰাইজৰ পৰা কিছু ইতিবাচক সহায় লাভ কৰি আপোনাৰ কৰ্মৰাজিটো অতুল আছে। কাৰণ আমি আপোনাৰ দৰ্শকসকলে হয়তো দেখিছে সন্মুখত এই এভাগ বৰুৱাখন অৰ্ধনিৰ্মিত হিচাপে ৰখাই থোৱা হৈছে। এই ঘৰিয়াল ইমানেই সুন্দৰ প্ৰকাশ কৰিবলৈ মোৰ ওচৰত ভাষা নাই। তাৰ পাছতে আপোনালোকে মন কৰিব পাৰে এই যে সিংহ হাতী ইয়াৰ কিন্তু এটা তাত্ত্বিক দিশ আছে যি দিশটো হয়তো আমাৰ বহুতে নাজানে। সিংহাসনত আমি দেখোঁ যে এটা হাতীৰ ওপৰত এটা সিংহ বহি থাকে, ইয়াৰ তাত্ত্বিক দিশটো আমি নাজানো, সেইটো আমি কম্পজাৰ ফালৰ পৰা জানিব বিচাৰিম। ইয়াৰ অৰ্থটো কি আছে? এই সাধাৰণতে আমাৰ এই গুৰুসন ভাগী নামঘৰত প্ৰতিষ্ঠা কৰা হয় ইয়াৰ সিংহাসন। আৰু ইয়াতে এটা কথা আহিছে যে আমাৰ আসনটো সাধাৰণতে তিনি প্ৰকাৰৰ হয়, তিনি প্ৰকাৰৰ আসন হয়, আসন সিংহাসন, গৰুৰ আসন আৰু ময়ূৰাসন। সিংহাসন নামঘৰত পতা হয়, গৰুৰ আসন সাধাৰণতে গৃহস্থীঘৰত পাতে বা ময়ূৰাসনো গৃহস্থীঘৰতে পতা হয়। সিংহাসন ভাগত সাতটা কলপ থাকে, সাতটা কলপক সাতটা বিশেষ অৰ্থ প্ৰকাশ কৰে। যেনে কিছুমানে কয় সপ্ত বিলাসৰ ধাৰণা কৰা হয়, কিছুমানে কয় নানা সাত কাৰ্য সাধন কৰে। তাৰ ভিতৰত ইয়াত যিকেইভাগ মূৰ্তি দিয়া যায় সেই মূৰ্তিকেইভাগত প্ৰথমতে একেবাৰে তলৰ ফটোত চাৰিজনে কাছসহ হাতী কাছৰ হাতী আৰু সিংহ মূৰ্তি দিয়া হয়। কাছত পৃথিৱী ধৰণী বা বসুমূৰ্তি বুলি কোৱা হয়, পৃথিৱীৰ প্ৰতীক বা ধৰণী প্ৰতীক বা বসুমূৰ্তি প্ৰতীক বুলি কোৱা হয়। আৰু কিন্তু এইকাৰণে তদুপৰি ইয়াক কিছুমানে সংযমৰ প্ৰতীক বুলি কয়। আৰু হাতীটো হ'ল মানে হাতীটোৰ অৰ্থ হ'ল আমি আমাৰ যি ৰিপুসমূহ আছে সেইসমূহ হাতীসমূহ মূলবন্ত হয়। এই হাতীসমূহ মূলবন্ত ৰিপুসমূহ নাম সিংহৰ দ্বাৰা দমন। গতিকে ইয়াৰ অৰ্থ হ'ল যে আমি গুৰু ভগৱন্তৰ চৰণত শৰণ ল'লে আমাৰ মনৰ যিবোৰ মানে ৰিপুবশীভূত বিষয়ী বাসনাৰ জঞ্জাল আছে সেইখিনিৰ পৰা পৰিত্ৰাণ দিছোঁ পাব পাৰে, পৰিত্ৰাণ পাব পাৰে। তাৰমানে পাপৰ ফলত আমি যিবোৰ দুখ যন্ত্ৰণা ভোগ কৰিব লগা হয় সেয়া হৰণামৰে খণ্ড। খুব সুন্দৰ কথা, বহুতে হয়তো নাজানে, আজি আমি জানিব পাৰিছোঁ এই কথাটো। আমাৰ গুৰুজনাৰ চিন্তাধাৰা সঁচাই অতুলনীয় আৰু এই চিন্তাধাৰাক আগুৱাই নিয়াত এইসকল শিল্পীয়ে প্ৰচাৰ বিমুখভাৱে যিধৰণে কাম কৰি আছে তাত কিন্তু আমি শলাগ নলৈ নোৱাৰিছোঁ আৰু শলাগ ল'বও লাগে। তাত আপোনালোকৰ সঁহাৰি আপোনালোকে পংকজ বৰাক যোগাযোগ কৰিব পাৰে তেনেকুৱা কামৰ বাবে। ইয়াৰ মাজতে পংকজ দাৰ মুখে আমি জানিব পাৰিলোঁ যে পংকজ দাৰ বহুখিনি গান অসমৰ বিখ্যাত শিল্পীসকলে, সংগীত শিল্পীসকলে পৰিৱেশন কৰিছে। তো তাৰ মাজতে যদি আমি পংকজ দাৰ মুখে পংকজ দাৰ এটি গান আমি শুনিবলৈ পাওঁ তেনেহ'লে আমাৰ ভাল লাগিব, আমাৰ শ্ৰোতা দৰ্শকসকল আনন্দিত। সাধাৰণতে মোৰ আজি কিছুদিনৰ পৰা গোৱাৰ চৰ্চাটো কমি গৈছে। গোৱাৰ চৰ্চাটো কমি যোৱাৰ কাৰণত বৰ্তমান সময়ত মানুহে ভগৱন্ত নাই, ভগৱন্ত প্ৰসংগত বহুতে বহুত ধৰণৰ প্ৰশ্ন বিভিন্ন সময়ত তুলি আহিছে। তেনে এক প্ৰশ্নৰ
সন্মুখীন হয়ে হয়তো এদিন গুরু দক্ষিণা বলে নামৰ কেসেটটোত এটি মই গীত লিখি দিছিলোঁ। গীতটো মই জাস্ট স্থায়ীকরণ গাই শুনাইছোঁ। নাই বুলি ভগবন্ত এই জগত কেলৈ বাৰু মুজি আছা অজ্ঞান অন্ধাৰ জ্ঞান চকু মেলি চাবে বুজি বাণী ছয় কেনেকৈ কিহৰ বাবে দিন ৰাতি হয় কেনেকৈ কিহৰ বাবে দিন ৰাতি হয় জোনবেলি তৰা ওলাই সৰ্বজনে জন্ম মৃত্যু রহস্য কি জানে বিজ্ঞানে ও সকলোরে আর থাকি করে ভগবানে তারপর অন্তরাগন আছে নির্মা এটি দেহ এটি জীব এটি জীবন কর্মর ফলে জীবর গতি করে নিরূপণ হস কর্মে হস গতি হাততে যে পায় অসৎ কর্মর বিঘিনা দৃষ্টি বিনে আন নাই ও শঙ্কর গুরু জনে কোলে রিঙিয়াই শঙ্কর গুরু জনে কোলে রিঙিয়াই আপনি পঙ্কজ দা এই আধ্যাত্মিক দিশৰ লগে লগে অসমৰ আমাৰ যিটো জাতীয় উৎসৱ আমাৰ প্ৰাণ বিহুৰ লগত কি আপুনি জড়িত? মই বিহুৰ লগত জড়িত আছিলোঁ, বিহু মাৰিছিলোঁ, বিহু কৰিছিলোঁ। আৰু মই সৰ্বপ্ৰথম যেতিয়া ক্লাছ নাইনলৈ এইটৰ পৰা নাইনলৈ পাইছিলোঁ তেতিয়া মই এই বাঘমৰা সৰ্বোদয় অঞ্চললৈ প্ৰথম তালৈ গৈছিলোঁ। আৰু সৰ্বোদয় অঞ্চলতে ভাওনা শিল্প সংস্কৃতি এইখিনি সকলোৰে অলপ বিকাশ হৈছিল। এইফালে বৰ চোকা চোকা মানুহ আছে বাঘমৰা অঞ্চলটোত, বিশেষকৈ দৌৰি চুকৰ পৰা মোৰ বাঘমৰা যিখন সেইখনৰ সকলো মানুহ নিজৰ পৰিয়ালৰ দৰে। আৰু সেই গাঁওখনক মই মোৰ নিজৰ গাঁৱতে আজি ভাবি আহিছোঁ। তেওঁলোকৰ ৰাজহুৱা অনুষ্ঠানবিলাকতো মোৰ আজি সহযোগ আছে আৰু তাত তেতিয়াই তাতে মই বিহু কৰিছিলোঁ। আৰু প্ৰথম যেতিয়া তাত বিহু মাৰিবলৈ গৈছিলোঁ সেই বছৰ খুব বৰদৈচিলা আহিছিল। বৰদৈচিলা প্ৰচণ্ড তাণ্ডৱত গোটেইখিনি টচনচ হৈছিল। প্ৰশান্ত দত্ত বুলি ঘৰৰ মানুহক টুকুৰা চুকত হুঁচৰিয়াবলৈ আহিছিল। তেওঁলোকৰ ঘৰত প্ৰশান্তৰ দেউতাকক কোনোবা এগৰাকী গাঁৱৰে বোৱাৰীয়ে সেৱা কৰিবলৈ আহিছিল। খাকি এটা পেকেট তাতে পেলাই থোৱা আছিল, গামোচা কিবা কিবি দি সেৱা কৰিছিল। সেই পেকেটটোতে তাতে পাই পৰি থকা এটুকুৰা পেঞ্চিলেৰে মই এটি বৰ হুঁচৰি পথ লিখিছিলোঁ। সেই পথটি প্ৰায় বৰ জনপ্ৰিয় হৈছিল আৰু এতিয়াও সেইখন যে সেই গায় সেই পথটো কোনে ৰচনা কৰা হয়তো কোনো নাজানে, সেইটো মই কৈছিলোঁ। তেতিয়া প্ৰশান্ত দত্তক কৈছিল, পৰকালো লিখিছিলোঁ, কৈছিল এনেকুৱা বৰ দৈছিলা বৰ দৈছিলা লগত বলিয়া বালৈ কিয় আহিলা গছ বন ভাঙিলা গৰু মাৰিলা
চালা ও বৰ দৈছিলা ও বৰ দৈছিলা সেইসময়ত এখন পত্ৰ ৰচনা কৰা হৈছিল আৰু তাৰ খৰতালটো আছিল এনেধৰণৰ আমি তাৰ বস্তুটো অকণমান খৰ আছিল ঢেমিলে পদৰ পৰা হুঁচৰিলৈ গৈছিল হুঁচৰিৰ পৰা সি লাহে লাহে অকণমান বেলেগ এটা বিহু টাইপলৈ গৈ পেলাই আমাক বিহু যোজনা আৰম্ভ হৈছিল তেতিয়া আমি গাইছিলোঁ যে ল'ৰা ছোৱালীবোৰ অহা নাই কম আহিছে মানুহ গতিকে কি কৰা যায় গতিকে আমি যিকেইজন আছোঁ সেইকেইজনেতো বিহুটো মাৰিব লাগিব তাৰ প্ৰথম সম্বন্ধে ৰচনা হৈছিল শুন পাহি ৰং মন বকুলি অইফালে আমি বিহু মাৰো তহঁতে উগা বাটৰে বাটৰুৱা বাটে বাটে যাব আমি বিহু মৰা ঘূৰি ঘূৰি চাব হুঁচৰিয়ে দল চৰাই পাণগুচি তামো থুকি ৰূপৰ শৰাই চাহি চাহি উজনৰ কাৱৈ মাছে চোতাল ভৰাই উতানৰ কাৱৈ মাছে চোতাল বগাই ফটো হৈছিলগৈ এইটো মোক মানে বহুত দিনৰ মূৰত গাইছোঁ বাবে এইটো মাজত অকণমান উপচাৰ হৈ গৈছিল হয় এইটো হ'ব এনেদৰে আমাৰ তেতিয়া আমি বিহু কৰিছিলোঁ বিহু মাৰিছিলোঁ আপুনি বৰ্তমান যুগত বিহুৰ যি পৰ্যায় আছিলে বিহুৰ আপোনালোকৰ সময়ত এসময়ত আমিও আপোনাৰ লগত অভিনয় কৰাৰ প্ৰশিক্ষণ পাইছিলোঁ যিটো আমাৰ বাবে সৌভাগ্য তো বিহুৰ যি পৰ্যায় আছিলে সেই বিহু এতিয়াৰ পৰ্যায়ৰ লগত তাত আপোনাৰ মতামত বিহু আচলতে কথাটো এনেকুৱা হয় সংস্কৃতি গতিশীল আজি এটা পুখুৰীত যদি পানীটো নিসিঁচা কৰি থকা যায় পানীটো যদি তাক বন্ধতে ৰখা যায় তেতিয়াহ'লে প্ৰকৃততে তাত শেলাই হ'ব সেই পানী ব্যৱহাৰ উপযোগী নহয় অনুপযোগী হয় সময়ৰ লগে লগে সংস্কৃতি কৃষ্টি সংস্কৃতিত অলপ পৰিৱৰ্তন আহে এতিয়া পৰিৱৰ্তন আহিছে এতিয়া প্ৰকৃততে বিহু কুৰিয়া লেখীয়া হৈছে হ'লেও নতুন নতুন ল'ৰা ছোৱালীখিনিয়ে খুব বিহু পুৰণা বস্তুৰ প্ৰতি খুব আকৰ্ষিত হৈছে আজিকালি বিহুবিলাকত ভাল ভাল বস্তু কিছুমান পুৰণা বস্তু আহিছে তেতিয়া আগৰ আজি বহুদিনৰ আগতে মানে 40-50 বছৰ আগত আমাৰ বৰদেউতা হাতী চাগে বিহু মাৰোঁতে এনেকুৱা আছিলে তেতিয়া কিছুমান শব্দ আছিলে য'ত যৌৱন গোন্ধ আছিল অচিলতৰ অচিলতাও কিছুমান নাছিল নহয় আছিলে আজিকালি বিহুযোৰাও সেই একেটা গতিতেই আছে দেখা খালী ই অলপ পৰিৱৰ্তন হ'ল আগতে আছিলে ধৰি লোৱা তামোল টিকাতিলোঁ তিনিখন কৰিলোঁ মইনা দোকানৰ পানে কিয় আইকন কেলে কৰ এনেখন কেলে কৰ তেনেখন কেলে দিয় কৰিল কেলে দিয় কৰিল জুই এইবিলাক বস্তু এতিয়াও আহিছে আকৌ আগৰ যোজনাবোৰ আছিলে শৱাইয়ে বুটলিলে খালৰ ঢেকীয়া বোপাই বুটলিলে কচু অ বোপাই বুটলিলে কচু চাইনো চাই থাকোঁতে আমনি নালাগে তোৰে এইবিলাক আছিলে যৌৱনৰ গুণ থকা গীত সমাজ সভ্য হৈছে মানুহবিলাকৰ মনৰ পৰিৱৰ্তন হৈছে কিছুমান শব্দক আজিকালি অশ্লীল বুলি ধৰি লোৱা হৈছে কিন্তু মাদকতা তাতেই থাকে ইটোৱে সিটোক জোকোৱা ইটোৱে সিটো জোৰানাম কিছুমান আছিলে এতিয়া আজিকালি জোৰানাম নাইকিয়াই আজিকালি বিহুত জোৰানাম নাই আগৰ জোৰানামবিলাক আছিলে বিহুতো জোৰানাম চলিছিল এনেকুৱা আছিলে জোৰানামবিলাক অজকা গাঠাতে শিঙিৰে ফুটিলে জকাইটো উঠিলে লালু পোৰ আইকণ জোকাইটো উঠিলেহে লালু পোৰে নৈটো পাহোৱা ডেকা ল'ৰা দেখাত কাটি ৰঙাৰ ভাল এইবিলাক বস্তু আছিল গতিকে আজিকালি সেই জোৰানামবোৰ কমিল কথাবোৰ বস্তুটো ঠিকেই আছে অলপমান পৰিৱৰ্তন অলপ পৰিৱৰ্তন হৈছে তাতো জোখতকৈ অধিক পৰিৱৰ্তন অধিক যিটো লৈ বেয়া হয় পংকজ বৰাৰ আপোনালোকে কৃষ্টি কলা এইখিনি দেখিলে কেনেকৈ তেখেতে প্ৰচাৰ বিমুখভাৱে প্ৰচাৰ চলাই আহিছে আচলতে মানুহে নজনাকৈ তেওঁলোকে সমাজৰ প্ৰতি যি গধুৰ দায়িত্ব বহন কৰি আছে তাক কিন্তু আমি শলাগ সদায় ল'ব লাগিব
কারণ এনেকুৱা শিল্পী সকলৰ বাবেহে কিন্তু আমাৰ কৃষ্টি আমাৰ সভ্যতা বৰ্তমানো জীয়াই আছে। তো ইয়াতে মই আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰোঁ, আপোনাৰ ভৱিষ্যত কিবা পৰিকল্পনা আছে নেকি? আৰু আপোনাৰ এই যে শিল্পী সাধনা, এই শিল্পী সাধনাত আপুনি আপোনাৰ মানে নতুন যি নৱপ্ৰজন্ম এওঁলোকৰ হাতত কি আপুনি তুলি দিব বিচাৰে, এনেদৰে আপুনি এনেকুৱা কিবা পৰিকল্পনা কৰি ৰাখিছে? হয়, নিজে বিচাৰোঁ আৰু এইটো দিশতে মোৰ দ্বাৰা দুই এক ল'ৰা ওলাইছিল, এই ল'ৰাখিনি ওলাইছিল আৰু ভৱিষ্যত পৰিকল্পনাৰ নামত মই ইয়াক কিছু মেচিনেৰী ইনষ্ট্ৰুমেণ্ট সংযোগ কৰি ইয়াত এটা উদ্যোগমুখী কৰাৰ চেষ্টা চলাম। বৰ্তমান মই আগতেও মই এবাৰ কৈছোঁ যে মই অতিকৈ দৰিদ্ৰ পৰিয়ালৰ পৰা মই ওলাই অহা আৰু মই সদায় কৰ্মত বিশ্বাসী, ধৰ্মক শ্ৰদ্ধা কৰোঁ কিন্তু মই ধৰ্মৰ জ্ঞানতকৈ কৰ্মজ্ঞানত অধিক গুৰুত্ব দিওঁ, কৰ্মজ্ঞানৰ ওপৰত মই অধিক গুৰুত্ব দিওঁ। আৰু মই নতুন প্ৰজন্মৰ প্ৰত্যেককে কিছুমানক মই খুব বেয়া পাওঁ। প্ৰথম কথা, বেয়া পোৱাৰ মূল কাৰণ হ'ল আজি নৱপ্ৰজন্মৰ প্ৰায়ে যিটো ইজি ইনকামৰ পিছত দৌৰিছে, সেইকাৰণে মই ইজি ইনকামৰ পিছত ইজি মানিৰ পাছত দৌৰিছে আৰু সেইখিনি মই খুব ভাল পাওঁ। আজি কোনোবা মোৰ গাঁৱতে বহুত ল'ৰা আছে যিকেইটাই ইলেক্ট্ৰিকৰ কাম কৰে, যিকেইটা ল'ৰাই ৱেল্ডিঙৰ কাম শিকিছে, যিকেইটা ল'ৰাই আজি টেণ্ট হাউচত কাম কৰিছে, খুব ভাল পাওঁ তেওঁলোকক। আৰু যিকেইটা ল'ৰাই কোনোবা মাৰোৱাৰী বা কোনোবা এজন বনীয়াৰ দোকানত গৈ তেওঁলোকে কাম কৰিছে ভৱিষ্যতহীনভাৱে, সেইসকলক মই খুব বেয়া পাওঁ। প্ৰথম কথা, দুই নম্বৰ, নিজৰ শক্তি প্ৰত্যেকৰে আছে, সামৰ্থ্য প্ৰত্যেকৰে আছে, নিজৰ জ্ঞান প্ৰত্যেকৰে আছে, নিজৰ ক্ৰিয়েটিভ মাইণ্ড প্ৰত্যেকৰে আছে। নিজৰ ক্ৰিয়েটিভ মাইণ্ডটো যদি কামত খটায় তেতিয়াহ'লে কেতিয়াও তেওঁলোকে মাগি খাব নাপাব। প্ৰথম কথা, মই যেতিয়া বি এ পাছ কৰিছিলোঁ তেতিয়া মোৰ লগৰ ল'ৰা ছোৱালীবিলাকে হাৰ্ডৱেৰ দোকান বা ফাৰ্মাচিষ্ট বা কোনোবা এজন ডাঙৰ ঠিকাদাৰসকলত যেতিয়া কাম কৰিবলৈ গৈছিল তেতিয়া মই মোৰ বৰদেউতাৰ ল'ৰা এজন প্ৰগ্ৰামিষ্ট্ৰী আছিল, তাৰ লগত মই ওলন কৰণী কটালিখিনি মোৰ পকেটাং শিকিবলৈ গৈছিলোঁ। তেতিয়া মোক তেওঁলোকে আহিছিলে যে ইমান পঢ়া শুনা কৰি এইবোৰ কাম কৰিলে, তেতিয়া মই খুব ধুনীয়াকৈ সহ্য কৰিছিলোঁ। আৰু যি সময়ত মই মোৰ পৰিয়ালটোক সম্পূৰ্ণৰূপে ভৰণ পোষণ দি আৰ্থিক দৈন্যতাৰ পৰা মই আৰ্থিক স্বচ্ছলতাৰ ফালে গতি কৰিবলৈ লৈছোঁ, সেই সময়ত মোৰ লগৰ ল'ৰা ছোৱালীখিনিয়ে হয়তো তেওঁ পৰিয়ালটো সম্পূৰ্ণকৈ চলাব পৰা উপাৰ্জন কৰিব পৰা নাছিল। আৰু এতিয়া মই তেওঁলোকক বুজিব খোজা নাই, আজি প্ৰায় বিছ বছৰ দিন তেওঁলোকে লোকৰ দোকানতে কাম কৰি আছে। কিন্তু তেওঁলোকক যেতিয়া সেই দোকানবিলাকৰ পৰা উলিয়াই দিয়া হ'ব তেতিয়াহ'লে তেওঁলোকৰ ভৱিষ্যত কষ্টকৰ হ'ব। আৰু মই যদি সেই সময়ত চাকৰি এটা অৰ্থ অৱস্থাৰ অভাৱত মই কিনিব নোৱাৰিম, আমি যি সময়ত চাকৰি কৰিছিলোঁ তেতিয়া বহুতকেইটা পইচা দি মোৰ লগৰ ল'ৰাই 7-8 লাখ টকা খৰচ কৰি কেতিয়াবা চাকৰি নোপোৱাকৈ থাকিল আৰু যিহেতু হয়তো কিবা সুবিধা পাই কিনি চাকৰি ক্ৰয় কৰিবলগীয়া হৈছিল। মোৰ মতে ক্ৰয় কৰিবলৈ যোগ্যতাৰ ওপৰত কোনো চাকৰি পোৱা নাই, বহুতে চাকৰি পোৱা নাছিল যোগ্যতাৰ ওপৰত, কাৰণ গতিকে মই সেইটোৰ ওপৰত ভৰসা নকৰিলোঁ। মই আৰ্থিক অৱস্থাৰ ফালৰ পৰা মোৰ বেয়া হোৱাৰ কাৰণে মই নিজৰ আৰ্থ অৱস্থা নিজেই গঢ়িম বুলি ভাবি মই কৰ্মত বিশ্বাস কৰি ইয়ালৈ ওলাই আহিম। মান সন্মানৰ প্ৰসংগটো এনেকুৱা হয়, সন্মান মানুহে কি কৰিব নোৱাৰে, সন্মান নিজে নিজে পায়, সন্মানৰ পাছত ধৰি লাভ নাই। এতিয়া তেনেকৈ কথাটো ভাগৱতত লিখা আছে, মিলে মানুহ অপমান ঈশ্বৰ ইচ্ছাই, বিচাৰত সুখ দুখ দাতা আনো নাই, ঈশ্বৰৰ বৈশ্বামী যত জীৱ মানে, নুহিকে স্বতন্ত্ৰতাক দেখা বিদ্যা মানে। ভগৱন্তই মানুহৰ কপালত মান সন্মান সকলো বস্তু লিখে লিখি দিয়ে, গতিকে আমাৰ অসমীয়া সংস্কৃতি বহুতেই ৰঙীন, কিন্তু ইমান ৰঙীন হোৱাৰ পাছতো বৰ্তমানে দেখা যায় যে আমাৰ নৱপ্ৰজন্মসকল কিছু পৰিমাণে পশ্চিমীয়া সংস্কৃতিক আঁকোৱালিব লৈছে বা বেলেগ এখন দেশৰ সংস্কৃতিক আঁকোৱালি, কিয়নো আমাৰ এই ৰঙীন সংস্কৃতিটোক আগুৱাই নিয়াত তেওঁলোকে হাত আগবাব লাগে। ইয়াত আপুনি মত ইয়াত মই পুৰণি ফকৰা যোজনা এটা কওঁ যে বাৰীৰ ঘাঁহে ভালিবোৰে ৰাহি যোৱা নাহে বুলি এটা কথা কয়,
আমার যেখানে নবপ্রজন্মর লোক আছে তেওঁলোক এটা আমার নিজের সংস্কৃতি কৃষ্টির প্রতি আকর্ষণ কমিছে বলে ধরলে ভুল হয়ে যাব কারণ এটা সোশ্যাল মিডিয়াতে মিলি মিলি দেখা যায় যে বহুত অসমবাসী লোক ছাড়িয়ে বিহু নাচিছে বহুতে কিবা কৰিছে তার ভিতর এনে কিছু মানুষের উচ্চাকাঙ্ক্ষা আছে উচ্চাকাঙ্ক্ষায় মানুষ কিছু এড়বলে বা কিছু ধরবলে বাধ্য করে উচ্চাকাঙ্ক্ষা যখন আছে সাধারণতে নিজরটো উপরি পশ্চিমিয়ায় হোক বা বলিউড স্টাইলরে হোক সংস্কৃতিটা গ্রহণ করে কৃষ্টি সংস্কৃতি সেইবিলাক লয় খালি এইটো ধরে লোক নয়বা যে কোনোবা এটা লড়াই যদি ব্রেক ডেন্স করে কোনোবা এটা লড়াই যদি মার্কেট ডেকশনকে অনুসরণ করে কেতিয়াও ধরে লোক লোক নয় যে সেই লোক বিহু নাচিব নাজানে বা বিহু গাব নাজানে বা বিহু সংস্কৃতিটা বেয়া পায় সংস্কৃতিটা ভালেই পায় কিন্তু সেই বাহিরা একটা সংস্কৃতি ফলে যাব খোঁজে যাব খোঁজে এই কারণে হয়তো কিছু তাক প্রফেশন করবলে বিচার কিছু প্রফেশন করবলে বিচার আর আজিকালিতো এটা বিহু এক প্রকার উদ্যোগে এইবিল সব পয়সা অঙ্ক আহে গতি এটা লড়াই অকাল বিহু মারিলে এই তার থাকলে নহব গতি পশ্চিমীয়াভাবে যদি সংস্কৃতি এটা শিকে নিজরটো নষ্ট নোহাকে আনের সংস্কৃতি শিকে তেতিয়া আমার সংস্কৃতি বিপন্ন হব বুলি ধরে লোক নয় এসময়ত আপনি ভাওনার খুবই জড়িত আছিল সেই সময়ত আমি হয়তো আপনার অভিনয় করেছিল সেই সুযোগক্ষণ আমি পাইছি আমি আপনার বহুত অভিনয় চাবলে নাপালো বিশেষত আপনার নারদর অভিনয়টো মই চাইছিল লগত আপনার লগত মই করেছিল তো এতিয়া বর্তমানত যে ভাওনা সংস্কৃতি ভাওনাটো বহুতই উন্নত মানদণ্ডত আহি পৰিছে বর্তমান ইয়াতে আপনি প্রতিযোগিতামূলক ভাওনা ইয়ার বিষয়ে আপনি কি কব বিচার মানে কোরবাত যেন আধ্যাত্মিকতাটো কমি গৈছে আপনি কব বিচার নাকি ভাওনা আমি যেতিয়া ভাওনা করেছিল তেতিয়া আমি সম্পূর্ণরূপে অধ্যয়ন করেছিলাম ভাওনাটো কি ভাওটো যেহেতু ভাওয়া নকৰিছিলোঁ লাগে সেই ভাওয়ার ওপৰতে অধ্যয়ন করেছিলাম মই প্রমাণৰ কৃষ্ণৰখনক প্রমাণৰ ভাও করেছিলাম নীলগঞ্জ বনবাস মৃতগঞ্জ মাতৃ হত্যাত মই নীলগঞ্জৰ ভাও করেছিলাম আৰু যেতিয়া মই চেঙে চেমনীয়া অৱস্থাত মই উত্তরদানৰ ভাও কৰিলোঁ কিন্তু সেই সময়বিলাকত মই ষ্টাডি কৰিছিলোঁ সেই বস্তুবিলাক ষ্টাডি কৰি দেখা পাইছিলোঁ যে মোৰ যিটো শাৰীৰিক গঠন মোৰ যিটো মানে ব্যক্তিগত চৰিত্ৰ সেই চৰিত্ৰটো সাধাৰণতে দৈত্য দানৱৰ দৰে নহয় গতিকে মই সেইবিলাক ভাওনা কৰি মোৰো উচ্চাকাংক্ষা আছিলে মোৰ চব ভাও দিবলৈ মন আছিল অসমৰ বাহিৰত অসমৰ কেইজোপাটোৰ বাহিৰ জিলাবিলাকত মোৰ ভাও দিবলৈ মন আছিল অসম মানদণ্ডৰ এটা ভাও দিবলৈ মন আছিল গতিকে মই কিন্তু অসম মানদণ্ডৰ ভাওয়া হিচাপে যদি মই ভীমৰ ভাও দিওঁ যদি মই দৈত্যৰ ভাও দিওঁ যদি মই প্ৰকৃতিৰ ভাও দিওঁ মই তেতিয়া মই গাঁৱৰ ভিতৰতে থাকিব লাগিব তেতিয়া সেই সময়তে নাৰদৰ ভাওয়া হিচাপে মই ওলাইছিলোঁ নাৰদৰ ভাও কৰিছিলোঁ প্ৰকৃততে মই লিখামন্ত্ৰী নাৰদৰ ভাও কৰিছিলোঁ তেতিয়া নাৰদভাৱ লওঁতে আমি ষ্টাডি কৰিছিলোঁ অধ্যয়ন কৰিছিলোঁ শাস্ত্ৰভাৱত পঢ়িছিলোঁ যে এই বস্তুটো কি হৈছে আমি কেতিয়াও প্ৰহ্লাদ চৈত্ৰ ভাওনা ৰাম নাম লোৱা নাছিলোঁ আমি নাৰায়ণৰ প্ৰতি কৃষ্ণ থকা ভাওনাত কেতিয়াও আমি ৰামৰ গীত গাবলৈ বিচৰা নাছিলোঁ বা ৰামায়ণৰ নাট এখনত কেতিয়াও আমি কৃষ্ণ সম্পৰ্কে ব্যৱহাৰ কৰা নাছিলোঁ ৰামৰ ওপৰতো বস্তুটো যেতিয়া গায় ৰামতে আমি গাইছিলোঁ তেনেকৈ চলিছিলোঁ এই আধ্যাত্মিকতাৰ কথাটো এনেকুৱা হৈছে এতিয়া এতিয়া ভাওনা হ'লে এটা উদ্যোগ সেই ভাওনাটোত প্ৰায় এশজন মানুহৰ মানুহৰ প্ৰয়োজন হয় এশজনকৈ বেছি থাকিব পৰা গাড়ীখনৰ পৰা লাইট মাইকৰ পৰা মেকআপ আৰ্টিষ্টৰ পৰা ড্ৰেছৰ পৰা ভাওয়াৰ পৰা চবেই আজিকালি ব্যৱসায়িক ভিত্তিত ভাওনা ব্যৱসায়িক ভিত্তিত ভাওনা হোৱাৰ লগে লগে আধ্যাত্মিক ভিত্তিটো দেখাদেখিকে তল কৰিব কাৰণ সদায় ভাওনাৰ অভিনয়টো গুৰুত্ব দিব তেওঁ অভিনয়ত গুৰুত্ব দিব নাটকখনত থকা ভাওনাৰ ডাইলগকেইটাতহে গুৰুত্ব দিব কাৰণ তেওঁ প্ৰফেচনেল ভাওনা তেওঁক মাতি নিব লাগিব গতিকে ডাইলগকেইটাৰ ওপৰত গুৰুত্ব দিয়া মানে তেওঁ কাম নাই বহু ধৰণৰ আমি বিশেষকৈ বৰ্তমান সময়ত বহু ধৰণে দেখিছোঁ আৰু তদুপৰি আমি কিছুমান কাম কৰা নাছিলোঁ যিবিলাক আমাৰ ককাহঁতৰ ভাওনাৰ ক্ষেত্ৰত কৰা নাছিল যেনে আমি কিছুমান ৰাগিয়াল বস্তু কৰা নাছিল আমি ভাওনাৰ দিনা ব্ৰত কৰোঁ আজি এতিয়া আজি অলপ কিছুদিনৰ আগতে মই ভাওনা কৰিবলগীয়া আছিল কৰিছিলোঁ তেতিয়াতো আমি লঘন কৰিছিলোঁ এতিয়া লঘন কৰোঁতে ভাও দিছিলোঁ গতিকে ভাওনা এতিয়া নতুন নতুন যি প্ৰজন্ম আছে তেওঁলোকৰ প্ৰতি মোৰ এটা ৰিকুৱেষ্ট আছে তেওঁলোকে এটা ষ্টাডি কৰে বস্তুটো অধ্যয়ন কৰে আজিকালি ৰাৱণৰ ভাও দিয়ে সেই ৰাৱণৰ ভাওনাটো কাইলৈ দুৰ্যোধনৰ ভাও দিবলৈ হ'লে একেখিনি মুদ্ৰা একেদৰেই হৈ আছে কিন্তু অলপ ৰাৱণ আৰু দুৰ্যোধনৰ মাজত পাৰ্থক্যটো বুজি পাব লাগিব তেনেকৈ অধ্যয়ন কৰিলে তেওঁলোক ভাল হ'ব আৰু এতিয়া যিখিনি ল'ৰা আছে সেইখিনি দুৰ্দান্ত অভিনেতা অভিনেতা হিচাপে দুৰ্দান্ত কিন্তু আধ্যাত্মিকতাৰ দিশৰ পৰা এওঁলোকক
কিছু ক্ষেত্রে কম কম লাগে কেতিয়াবা কেতিয়াবা দুই এক অভিনেতা সুধিও চোৱা যায় প্রশ্ন কৰি চোৱা যায় যে এইটো কেনেকৈ হয় এইটো তেওঁলোকে উত্তৰ বুলিব নোৱাৰে প্ৰতিযোগিতাৰ বিষয়টোত মই একেবাৰে শুনি পোৱা নাই প্ৰথমৰ পৰা নাই মোৰ প্ৰতিযোগিতাত মই কোনোবাই কোনোবাই বহুত যুক্তি দেখুৱাব যে সৰু ভাওনা শিশু ভাওনা কম্পিটিশ্যনো হৈছে শিশু ভাওনা কম্পিটিশ্যনত যেতিয়া ৰাৱণ হিচাপে মোৰ সেই দহ বছৰীয়া ল'ৰাটোৱে ৰাৱণৰ ভাও দিবলৈ ওলাই আহিলে তেতিয়া সেই ৰাৱণৰ যিখিনি কেৰেক্টাৰ এইজন বীৰক আমি অপমান কৰালৈকে আহোঁ কাৰণ মোৰ ল'ৰাটো কোনো প্ৰকাৰে ৰাৱণ নহয় অৱশ্যে এই কথাটো যেতিয়া শিশু ভাওনা প্ৰতিযোগিতা বা শিশু ভাওনা উৎসাহ যোগোৱা লোকে দেখিব আজি এই চেনেলটো যিখনে চেনেলটো মোৰে বক্তব্য যি শুনিব তেওঁলোকে মোক বেয়াও পাব পাৰে বেয়া পালেও মই তেওঁলোকৰ ওচৰত কোনো স্পষ্টীকৰণো দিব নোৱাৰোঁ কাৰণ মই মোৰ মনৰ ভাৱে কথা কৈছোঁ আৰু দুই নম্বৰ কথা প্ৰতিযোগিতাত মোৰ আৰু এটা আছে জাজসকলক মোক সুধিবলৈ মন যায় জাজসকলক মোক সুধিবলৈ মন যায় যে 20খন ভাওনা 20টা বেলেগ বেলেগ স্ক্ৰিপ্ট 20টা স্ক্ৰিপ্টত 20জন ভিলেইন 20জন মেইন ৰোল 20টা পাৰ্শ্ব কেৰেক্টাৰ 20জনী কিৰি কেৰেক্টাৰ এই গোটেইখিনিৰ মাজৰ পৰা এজন ইনচেক্টৰ কেনেকৈ নিৰ্বাচন কৰে এজন নিৰ্বাচন কেনেকৈ কৰে যিখন এটা বেলেগ কেৰেক্টাৰ অসীপো এটা বেলেগ কেৰেক্টাৰ দক্ষ এটা বেলেগ কেৰেক্টাৰ ৰাৱণ এটা বেলেগ কেৰেক্টাৰ দুখাখন বেলেগ কেৰেক্টাৰ দুখন বেলেগ কেৰেক্টাৰ এই কেৰেক্টাৰবিলাকৰ মাজৰ পৰা তেওঁলোকে মূল ভিলেইন কেৰেক্টাৰটো কেনেকৈ বাছে মূল ভিলেইন কেৰেক্টাৰটো কেনেকৈ বাছে তেওঁলোকেতো পৰ্যাপ্ত পৰিমাণে প্ৰশিক্ষক অভিনেতাজনতো বিনা অনুশীলনত তেওঁ ভাও দিবলৈ নাযায় গতিকে খুব কষ্ট কৰি তেওঁ ভাওটো দিয়া যিমানকণ পাৰে যিমানকণ উজাই দিবলৈকে চেষ্টা কৰে তাৰ মাজত সেইটো কেনেকৈ কৰে অলপ এই প্ৰশ্নটো মোৰ মনত সদায় উদয় হয় এই প্ৰশ্নটো উদয় হোৱাৰ কাৰণে মই কম্পিটিশ্যনৰ পৰা অলপ ভালকৈ থাকিব লগা হৈছে কাৰণ আমি প্ৰতিযোগিতাবোৰ চাওঁ বোলে সংগীতৰ ক্ষেত্ৰত বোলে জ্যোতি সংগীতৰ প্ৰতিযোগিতা তাত জ্যোতি সংগীতা হ'ব তাত মহেন্দ্ৰ হাজৰিকা বা জুবিন গাৰ্গৰ বৰ ধুনীয়া ধুনীয়া চিঅ' সেউজ গীতকেইটা তাত কিন্তু গাবলৈ নিদিয়ে কাৰণ তাত জ্যোতি সংগীত প্ৰতিযোগিতা হয়তো ভূপেন্দ্ৰ সংগীতৰ কাইলৈ প্ৰতিযোগিতা হয় সেই প্ৰতিযোগিতাত মানালে মমনপি গীতৰ প্ৰতিযোগিতা তাতো আৰু আপোনাৰ কুমাৰচানু গীতক গাবলৈ নিদিয়ে নহয় তথাপিতো চিত্ৰাংকন প্ৰতিযোগিতা চিত্ৰাংকন প্ৰতিযোগিতাৰ বিষয়ে পাতে বোলে তৰ্ক প্ৰতিযোগিতা বিষয়ে বোলে যুৱ প্ৰজন্ম শৃংখল হোৱাৰ কাৰণ কিন্তু ইয়াত আৰু বেলেগ বেলেগ বিষয় নহয় গতিকে সেইটো কথা আমাৰ আপোনালৈ শেষৰ ফালে আহিছে তাৰ আগতে আমি আপোনাক অনুৰোধ কৰিম আপুনি আমাক অকণমান যদি দৰ্শকক কামত লগাব কিবা অকণমান যদি আপুনি আপোনাৰ ফালৰ পৰা গাইছিল যদি এটা বছ ভাওনা সংগীত বা কিবা এটা বিহু বা এটা লোক সংগীত মই ভাওনাৰ একো বচন মোৰ খুব প্ৰিয় সেই বচনটো বুলি ভাবিছোঁ অনুৰোধ কৰোঁ তাৰপৰা কিবা এটা মেছেজো পাব প্ৰহ্লাদ চৰিত্ৰ নাটক মই নাটকৰ প্ৰথম এণ্ট্ৰি বচনটো পাইছোঁ হে সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী মোৰ দেৱতা প্ৰাণৰ তোমাৰ অভয় পদযুগলত দিনহীন নাৰদৰ কৌতি কৌতি প্ৰণিপাত গ্ৰহণ কৰিব প্ৰভু গ্ৰহণ কৰি সেৱাতী দাসৰ গীতাৰ্থ কৰি মোৰ বৈৰাগী জীৱন স্থান দিয়ক অভয় পদযুগলৰ কৌতি কৌতি ভিত্ত হে প্ৰভু অনন্ত লীলা তোমাৰ অপাৰ কৰুণা বেদান্ত বিলাস সৃষ্টিৰ পাতনি মেলি প্ৰথমতেই তুমি অনন্ত কৰিলা সয়ন আৰু জাগ্ৰত দৃষ্টিৰ প্ৰথম আপাতত সৃষ্টি কৰিলা উৰণ পুৰণ গজন ভ্ৰমণ এই চাৰিমতে জীৱ আৰু প্ৰত্যেককে সৃষ্টি কৰি তোমাৰ নিজৰ মায়েৰে কৰিলা বন্ধ কি বিনন্দ বিলাস সৃষ্টিৰ লীলা তোমাৰ প্ৰভু প্ৰত্যেককে বান্ধি লৈ তোমাৰ নিজৰ মায়াৰে দুষ্টৰ দ্বাৰা ভুঞ্জাইছা নিৰ্যাত অনন্ত লীলা প্ৰভু তোমাৰ অপাৰ কৰুণা ফালে সৃষ্টি কৰি ওখ ওখ পৰ্বত গিৰি হিমালয় তাৰ তলতেই ৰচনা কৰিলে তুমি অতল সৰ্ব এফালে সৃষ্টি কৰিলে শুকান বালিৰে পৰিভূৰ্ণ বিশাল মৰুভূমি আনফালে সৃষ্টি কৰিলে অক্ষয় জলৰ নীলিম সাগৰ এফালে সৃষ্টি কৰিলে ওখ ওখ তৰুতৃণ তাৰ তলতেই সৃষ্টি কৰিলা সৰু সৰু চিটি চিটি কম এফালে সেই অৰণ্যৰ মাজতে সৃষ্টি কৰিলা হিংস্ৰ বাঘ বাঘিনী এফালে সৃষ্টি কৰিলা মিৰি ঘূৰি দুষ্টৰ দ্বাৰা ভুঞ্জাই নিকা ফুলৰ সুৰবীৰ অৰ্চনাচৰ মানৱ সমাজক দুষ্টৰ দ্বাৰা ভুঞ্জাইছা নিকা আৰু তুমিয়েই যুগে যুগে হৈ অৱতাৰ সেই সাধুসকলক পঢ়া পৰিত্যাগ কৰিছা তুমি উদ্ধাৰিছা পৃথিৱীৰ ভাৱ হে প্ৰভু হওক সিদিনা হওক সিদিনা হাতত তুলসীৰ মালা ধাৰি লৈ আহিছিলে জগত জননী লক্ষ্মীয়ে তোমাৰ
বাবে আর উপহাস কটাক্ষ দৃষ্টি নিক্ষেপ করে উপহাস কৌশল জয় আর প্রতি আগত প্রতি নিন্দা সহ্য করবে নারী জগত দোকানে খুব অধিক হয়েছে আর জয় বিজয় তাকে কর্ণপাত নকরি অপরাধে দি পয়সা কে মানা ধরে করি না ভক্ত সেইভাবে জগত জননীয় নিজ মুখে করিলে প্রকাশ যা মোট দোকানে মানা ধরে দিয়ে তহতে করিলে ভক্ত এদিন মুখায় নিপুণ গতি তহতর বক্ষ বিদারী আর সেইভাবে তুমি জগত জননীক লোকসুখ্যতি নিন্দিত নহবার বাবে পারিপদ ছয় বিজয়ক চারি সিদ্ধ দ্বারা অধিকক্ত করার স্থান দিলা তুমি মত্ত হলে তুমি ভক্ত আর চাওঁচোন সুদূৰৰ পৰা কেনেদৰে উদ্ধাৰ কৰা তুমি সেই মানাধাৰী সিহঁতৰ বক্ষৰ পৰা নাৰায় নাৰায় আৰু ইয়াৰ লগে লগে এই পুত্ৰ প্ৰতিভাৰ সমাহাৰ চেনেলটিৰ সকলো শ্ৰোতা দৰ্শকলৈ ভুল ত্ৰুটি দিছে তাৰ বাবে মই জনাব বিচাৰিছোঁ আৰু সম্ভৱ ফালৰ পৰা নৱবৰ্ষ সমালোচনা জ্ঞাপন কৰিছোঁ লগতে জনাওক যে ধৰ্মৰ জ্ঞানতকৈ কৰ্মৰ জ্ঞানত অধিক গুৰুত্ব দিলে আমি আৰ্থিকভাৱে স্বাৱলম্বী হ'ব পাৰিম আমাৰ শৰীৰত বল আছে আমাৰ মগজুত জ্ঞান আছে গতিকে আমি জ্ঞান আৰু নিজৰ শক্তিক সক্ষমভাৱে প্ৰতিষ্ঠা কৰি যদি আমি কৰ্মক্ষেত্ৰত প্ৰয়োগ কৰোঁ তেন্তে আমি কোনোদিন কাৰো পৰা সাহাৰ্য বিচাৰিবলগীয়া নহয় আৰু কাৰো ওচৰত মূল্যই জীয়াই থাকিবলগীয়া নহয় সেয়াই মোৰ সকলোৰ প্ৰতি অনুৰোধ এটা সকলোৱে শৰীৰ ভালে ৰাখি শক্তি অনুসৰি নিজৰ পৰিশ্ৰম কৰি সমাজখনৰ লগতে নিজৰ অৰ্থনৈতিক অৱস্থাৰ সমাধান কৰিবলৈ আগবাঢ়ে ইয়াৰ মাজত যাতে কাৰো কোনো ধৰণৰ অসুভান্তি নহয় তাৰ বাবে ঈশ্বৰৰ ওচৰত কাম লাগে আহি আহি আমি শেষ পৰ্যায়ত উপনীত হ'লোহি। পংকজ বৰাৰ আৰু কথা জানিবলগীয়া আছে কিন্তু সময়ৰ অভাৱত আজি ইমানেই আমি আগবঢ়ালোঁ। এনেকুৱা সুপ্ত প্ৰতিভাক উলিয়াই অনাই সুপ্ত প্ৰতিভা সমাহাৰৰ একমাত্ৰ উদ্দেশ্য। পংকজ বৰাক হয়তো বহুতে নিজানে, তেখেতে প্ৰচাৰ বিমুখভাৱে সমাজখনৰ হকে অহৰ্নিশে কাম কৰি আহিছে আৰু এই শিল্পী প্ৰতিভাক শ্ৰদ্ধা কৰাই আমাৰ মানৱ জীৱনৰ একমাত্ৰ উদ্দেশ্য। এইসকল শিল্পীৰ বাবেই আজি হয়তো আমাৰ সমাজখন জীয়াই আছে, আমাৰ কৃষ্টি জীয়াই আছে, আমাৰ সভ্যতা জীয়াই আছে। আমি কিছু স্থিৰ চিত্ত আপোনালোকলৈ আগবঢ়াইছোঁ যিবিলাক পংকজ বৰাৰ হাতৰ পৰশত গ্ৰহ লৈ উঠিছে। তেখেত এজন ভাস্কৰ্য শিল্প, তেখেত এজন অভিনেতা, তেখেত এজন সুন্দৰ গায়ক, তেখেত এজন কবি আৰু এজন গীত ৰচয়িতা। এখেতক আচলতে আমি কোনো গন্ধৰ্বৰ লগত তুলনা কৰিলেও আমাৰ ভুল নহ'ব, কাৰণ দেৱলোকত গন্ধৰ্বসকলে এনেকুৱা আছিল যি সকলো বিদ্যাতেই পাৰ্গত। আজি আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়ালোঁ এনেকুৱা সুপ্ত প্ৰতিভাক আৰু আগবঢ়াই আনিম আপোনালোকৰ আগলৈ। মাথো প্ৰয়োজন আপোনালোকৰ একান্তই সহযোগিতা আৰু মৰম। যদি আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে মোহিত হৈছে বা আপ্লুত হৈছে তেনেহ'লে আশা কৰিম আপোনালোকে আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব আৰু লাইক কৰিব আৰু নিশ্চয় কমেণ্ট বক্সত জনাব কেনেকুৱা হৈছে আমাৰ কৰ্মৰাজি, কাৰণ আপোনালোকৰ একো একোটা কমেণ্টে আমাক উৎসাহ দিব এনেকুৱা শিল্পী প্ৰতিভাক আপোনালোকৰ আগলৈ দাঙি ধৰিবলৈ। আপোনালোকৰ ছাবস্ক্ৰিপশ্যনে সেই শিল্পীসকলক উৎসাহিত জনাব যিসকলক আমি আপোনালোকৰ আগত উলিয়াই ধৰিম। পংকজ বৰাক হয়তো বহুতে চিনি পোৱা নাছিল, নাজানো আৰু কিমানে চিনি পাব, তথাপিতো আমাৰ এই ক্ষুদ্ৰ প্ৰয়াস তেখেতক সমাজৰ আগত চিনাকি কৰি দিয়া। আৰু বিশেষ নকওঁ, আপোনালোকে তেখেতৰ শিল্পীৰাজিক ভিডিঅ'টোৰ মাধ্যমে দেখিছেই। আচলতে তেখেতৰ বিষয়ে ক'বলৈ আমাৰ ওচৰত কথাৰ অভাৱ।
পংকজ পৰাৰ আমি উজ্জ্বল ভৱিষ্যৎ কামনা কৰিলোঁ আৰু চৰকাৰলৈও এটা অনুৰোধ আমাৰ ইউটিউব চেনেলৰ যোগেদি যাতে এনেকুৱা শিল্পী কলা কৌশলীক তেওঁলোকে উচিত মান দি তেওঁলোকৰ শিল্পিত্বক জীয়াই ৰখাত প্ৰচেষ্টা কৰে। আজিলৈ ইয়াকে ক'লোঁ, ইয়াকে কৈ মই প্ৰাঞ্জিত প্ৰাণদত্ত আৰু মোৰ সহযোগী দেৱপ্ৰতিম বৰাই আজিৰ সুপ্ত প্ৰতিভা সমাহাৰৰ মজিয়াৰ পৰা বিদায় মাগিলোঁ। আকৌ লগ পোৱাৰ হেঁপাহ আৰু হাবি আশেৰে আজিলৈ বিদায় মাগিলোঁ। ধন্যবাদ। আৰু এটা কথা, আমাৰ ইউটিউব চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।